गावे गावे स्वास्थ्य अभियान आपुनार पदुलित स्वास्थ्यकर्मी 25,000 गांव हमरार लक्ष्य एतिया लैके 10,000 गांवत सम्पन्न अभियान অসমৰ সুকে কোণে মহামাৰীৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ চেষ্টা ৰাজ্যৰ স্বাস্থ্য বিভাগৰ গাঁৱৰ ৰাইজক সজাগ কৰাৰ বাবে এইসকল স্বাস্থ্যকৰ্মী আশাকৰ্মী গৈছে ঘৰে ঘৰে লৈছে প্ৰতিগৰাকীৰ স্বাস্থ্যৰ বুজ এয়া সিপাঝাৰৰ দৃশ্য গীতেৰে আখাকৰ্মীয়ে ৰাইজক সজাগ কৰাৰ চেষ্টা কষ্ট কৰিছো আমি অকল আমিয়ে নহয় যিমানখিনি আমাৰ গাঁও লেভেলত যিমানখিনি আমাৰ এনএম আশা সুপাৰভাইজাৰ এনেকুৱা আছে সকলোৱে আমাৰ দৰে এনেকুৱাকৈ ঘূৰি আছে যাতে আমাৰ মানে বিশ্বত সকলোৱে যাতে এই বেমাৰত ভুগিব নালাগে বা এনেকুৱা বেমাৰত নাতে নাহে একেই ব্যৱস্থা গহপুৰতো গাঁৱৰ পৰিৱেশ বুজ লৈ বহিৰাজ্যৰ পৰা অহাসকলক কোৱাৰেণ্টাইনৰ নিৰ্দেশ ৰাইজক বুজাইছে কৰোনাৰ ভয়াবহতাৰ সম্পৰ্কেও আমাৰ স্বাস্থ্য বিভাগৰ নিৰ্দেশাৱলী মতে যিবিলাক মানে ফিভাৰ কেছ আছে ফিভাৰ কেছবিলাকত আমি স্ক্ৰিনিং কৰিব লাগে সেইটোৰ কাৰণে আমাৰ লেবৰেটৰী টেকনিচিয়ান আহিছে আৰু ছাছপেক্টেড কেছ যিবিলাক সেইবিলাকৰ আমি স্বাব কালেকশ্যনৰ ব্যৱস্থা আছে আৰু আদাৰ যিবিলাক ফিভাৰ হয় যেনে টাইফয়েড মেলেৰিয়া ডেংগু তেনেকুৱা ধৰণৰ সেইটো ছিলেক্টিভ হিচাপত আমি মানে সিহঁতৰ ইনভেষ্টিগেশ্যন বা ব্লাড কালেকশ্যন কৰি আছোঁ বৰহমপুৰতো নাৰ্ছ আশাকৰ্মী চিকিৎসকৰ একে সজাগতাৰ অভিযান লক্ষণ দেখা দিলে চিকিৎসালয়লৈ যোৱাৰ পৰামৰ্শ গাঁৱৰ সাধাৰণ ৰাইজক সতৰ্ক হবলৈ দিলে বিভিন্ন দিহা পৰামৰ্শ এনেদৰে বিগত কিছুদিন ধৰি এইসকল স্বাস্থ্যকৰ্মীয়ে চলাই গৈছে স্বাস্থ্য অভিযান ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ